নমস্কাৰ, পুনৰ আগবাঢ়িছো খবৰ মাজলৈ। দিনক দিনে বজাৰত বৃদ্ধি পাবলৈ ধৰিছে অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ দাম। তাৰ সমান্তৰালকৈ বজাৰত দুগুণে দাম বৃদ্ধি পাইছে শাক পাচলিৰো। শেহতীয়াকৈ আলু পিঁয়াজৰ দাম বৃদ্ধি পাইছে বজাৰত। নাসিকৰ পিঁয়াজৰ দাম প্ৰতি কুইণ্টলত বিগত পাঁচটা দিনত বৃদ্ধি পাইছে 1500 টকাকৈ। আনহাতে ইন্দোৰৰ পিঁয়াজ প্ৰতি কুইণ্টলত দাম বৃদ্ধি পাইছে 1000 টকাকৈ। আলুৰ দামো বৃদ্ধি পাইছে প্ৰতি কুইণ্টলত 100 পৰা 200 টকা পৰ্যন্ত। ইয়াৰ উপৰি কেঁচা শাক পাচলি, বেঙেনা, বন্ধাকবি, লেচেৰা বিলাহীকে ধৰি সকলো কৃষিজাত সামগ্ৰীৰ দাম মধ্যভোগী ব্যৱসায়ীয়ে বজাৰত বৃদ্ধি কৰিছে যদিও এই ক্ষেত্ৰত অলপো কাণসাৰ নাই ৰাজ্য চৰকাৰৰ ব্যাগুম খাদ্য আৰু অসামৰিক যোগান বিভাগৰ লগতে কৃষি বিভাগৰো, যাৰ ফল ভোগ কৰিব লগাত পৰিছে সৰ্বসাধাৰণ ৰাইজে। পিঁয়াজৰ দাম 5 দিন আগত আছিল আপোনাৰ 31 1300 টকা কুইণ্টল। সব বস্তু দাম বাড়ি আছে, বাড়ি আছে। এটা নাসিক পেঁয়াজ যেটো, এটা ধরো আমরা তাতো বাড়িছে দাম, এত আমি বেশি আছো 40 টকা। কিন্তু ইন্দোর পেঁয়াজ এটা 40 টকা বেশি আছো। পাটনা ধরো 35 টকা 46 টকা। আর যেহেতু বেলারি এটু 45 43। আলুর দাম কি চলি আছে? আলু 1 টকা বাড়িছে আলু, এটা আমি 13 টকা হেরি মানে কুইন্টল কুইন্টলত এটা বেশি 12, এটা বেশি আপনার ধরো 17.5 মানে কুইন্টলত কিমান টাকা বাড়িছে? 1 টকা 2 টকা বাড়িছে কুইন্টলত। কুইন্টলত 100-200 অত্যাৱশ্যকীয় সামগ্ৰীৰ যি জুইচাই দাম, এই জুইচাই দামৰ প্ৰতি চৰকাৰৰ কোনো কাণসাৰ নাই। সাধাৰণ মানুহে আজি মিঠাতেল কিনি খাব নোৱাৰে, হালধি কিনি খাব নোৱাৰে, পিঁয়াজ কিনি খাব নোৱাৰে, যিখিনি সামগ্ৰী প্ৰয়োজনীয় সামগ্ৰীখিনি কিনি খাব নোৱাৰে কেৱল মূল্য বৃদ্ধিৰ কাৰণে। কিন্তু অন্যহাতে যদি চৰকাৰে, আমি দেখা পাইছোঁ যে সাধাৰণ ৰাইজক তেওঁলোকে মন মোহাবৰ কাৰণে তেওঁলোকে অৰুণোদয় আঁচনি দিছে, কিষাণ ক্ৰেডিট কাৰ্ডৰ জৰিয়তে পইচা দিছে। কিন্তু এই পইচাখিনি দিছে হয়, কিন্তু তেওঁলোকেতো যি বজাৰৰ যি শাক পাচলিয়ে হওক, আজি পিঁয়াজৰে হওক, আজি আপোনাৰ মিঠাতেলেই হওক, যি দাম, এই দামততো মানুহে আজি কিনি খাব পৰা নাই। গতিকে আমি চৰকাৰলৈ এটাই অনুৰোধ যাতে তেওঁলোকে এই অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যটো হ্ৰাস কৰক আৰু এই আঁচনিসমূহ বন্ধ কৰক। এই আঁচনিসমূহ বন্ধ কৰিলে সকলো দুখীয়া ধনী সকলোৱে এই সামগ্ৰীসমূহৰ দাম কমাই দিলে সকলোৱে কিনি খাব পাৰিব। গতিকে চৰকাৰলৈ আমাৰ এটাই অনুৰোধ, তেওঁলোকে অত্যাৱশ্যকীয় সামগ্ৰীৰ ওপৰত কণ্ট্ৰল কৰক, খাদ্য বিভাগে যোগান বিভাগে সামগ্ৰীসমূহৰ ওপৰত কণ্ট্ৰল কৰক আৰু আঁচনিসমূহ বন্ধ কৰক। বজাৰৰ এই মূল্য বৃদ্ধিৰ জুই নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হ'বনে ৰাজ্য চৰকাৰ?